এই আমাৰ অসমৰ যিসকল যুৱক যুৱতীয়ে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনিৰ বাবে এপ্লাই কৰিছিলে আৰু এই 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰৰ ভিতৰত চলি থকা দ্বিতীয় ইণ্টাৰভিউটো এটেণ্ড কৰিছে বা দিছে, তেন্তে তেওঁলোকে লাভ কৰিব এই আঁচনিৰ ধনসমূহ কেনেকৈ লাভ কৰিব একাউণ্টত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ অভিযোগ জনাইছে। সেইবাবে ভিডিঅ'টো বহুতে গুৰুত্বপূৰ্ণ, বহুতে ইম্পৰ্টেণ্ট হ'ব গৈছে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰিকৈ শেষলৈ চাই থাকিব। প্ৰথমে আপোনালোকে শুনি লওক যে এই আঁচনিৰ টকা দিয়াৰ বিষয়ে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ কি ক'লে। 145 গৰাকী যুৱক যুৱতীয়ে এই মুহূৰ্তলৈকে তেওঁলোকৰ নাম এই আঁচনিখনৰ বাবে পঞ্জীয়ন কৰিছে। ইয়াৰ ভিতৰত আমি দেখা পাইছোঁ যে বৰপেটা জিলাৰ পৰা 12,000, ধেমাজি জিলাৰ পৰা 10,000, ধুবুৰী জিলাৰ পৰা 11,000, কামৰূপ জিলাৰ পৰা 14,000, লখিমপুৰ জিলাৰ পৰা সৰ্ববৃহৎ 15,000, নগাঁও জিলাৰ পৰা 10,000, শোণিতপুৰ জিলাৰ পৰা 8,650 গৰাকী, এই ধৰণে কাছাৰ জিলাৰ পৰা 7,802 জন, এই ধৰণৰ যুৱক যুৱতীয়ে এই আঁচনিখনৰ বাবে আবেদন কৰিছে। কিন্তু এই আঁচনিখনৰ নিযুক্তি বা এই আঁচনিখনৰ নিৰ্বাচন সমষ্টি আৰু জিলা ভিত্তিক নহয়, আমি উদ্যমিতাৰ ওপৰত এছেছমেণ্ট কৰিয়ে তেওঁলোকক নিৰ্বাচন কৰিম। আৰু সেইকাৰণে জিলা বা সমষ্টি যিকোনো ৰাজনৈতিক দৃষ্টিভংগী আহিব পৰা বিষয়বস্তুবোৰ আমি এৰাই চলিব খুজিছোঁ। জিলাৰ কথা আহিলে, সমষ্টিৰ কথা আহিলে, তাত বিধায়কৰ নাম আহিব, মন্ত্ৰীৰ নাম আহিব, গতিকে সেই বিষয়বস্তুসমূহ আমি এৰাই চলিম। সঁচা অৰ্থত উদ্যমী যুৱকসকলে যাতে এই ঋণটো, ঋণ আৰু ৰাজ সাহাৰ্য পাব পাৰে, তাৰ বাবে আমি প্ৰচেষ্টা চলাব খুজিছোঁ।